এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ 2023 মৰুভূমি অঞ্চলতো সমৰ্থ প্ৰদৰ্শনত সক্ষম ভাৰতীয় সেনা মৰুভূমিৰ দেশ ইজিপ্তত ভাৰতীয় সেনাৰ যুদ্ধকলাৰ আখৰা ইজিপ্তৰ মহম্মদ নৌগ্ৰীপ সেনা চাউনীত ভাৰতীয় সেনাই ইজিপ্ত সেনাৰ সৈতে যুটীয়াকৈ কৰিলে যুদ্ধকলাৰ আখৰা ভাৰতীয় সেনাৰ 23 জাত বেটেলিয়নে দেখুৱালে যুদ্ধকলাৰ সামৰ্থ বায়ুসেনাৰ IL-78 টেংকাৰে মাজ আকাশতে ইন্ধন যোগান ধৰিলে MiG-29M ইজিপ্ত বায়ুসেনাৰ ৰাফাইল যুদ্ধযানত দুয়োখন দেশৰ সেনাই নিজৰ শ্ৰেষ্ঠখিনিৰ কৌশল সাল সলনিৰে চলালে যুদ্ধ ৰাখৰা এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ 2023ৰ অন্তিম পৰ্যায়ৰ এই অনুশীলনত ভাগ ল'লে 137গৰাকী ভাৰতীয় সেনা জোৱানে ইজিপ্তৰ মহম্মদ নৌগ্ৰীপ সেনা চাউনীত 31 আগষ্টৰ পৰা 14 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হৈছে এক্সাৰচাইজ ব্ৰাইট ষ্টাৰ 2023 আমেৰিকা চেণ্ট্ৰেল কমাণ্ড আৰু ইজিপ্ত সেনাৰ নেতৃত্বত 1980 চনৰে পৰা ইজিপ্তত চলি আহিছে স্থল বায়ু আৰু নৌসেনাৰ যৌথ সামৰিক অনুশীলন পৰৱৰ্তী সময়ত এক্সাৰচাইজ ব্ৰাইট ষ্টাৰত বৃদ্ধি পালে অংশগ্ৰহণ কৰা দেশৰ সংখ্যা 2021 চনত এক্সাৰচাইজ ব্ৰাইট ষ্টাৰত ভাগ লৈছিল 21খন দেশৰ সেনাবাহিনীয়ে এইবাৰ ভাগ লৈছে সৰ্বমুঠ 34খন দেশে মধ্যপ্ৰাচ্য তথা উত্তৰ আমেৰিকাৰ এই বৃহৎ সামৰিক অনুশীলনত প্ৰথমবাৰৰ বাবে ভাগ ল'লে ভাৰতীয় সেনাই এই সামৰিক অনুশীলনত অন্যতম বৃহৎ দল হিচাপে ভাগ ল'লে 550জনীয়া ভাৰতীয় দলটোৱে আৰু ইয়াৰে 137জন জোৱানে ভাগ ল'লে অন্তিম পৰ্যায়ৰ যুটীয়া অনুশীলনত নিউজ ডেস্ক ৰিপোৰ্ট News18 অসম নৰ্থ ইষ্ট